না মাত মাতিব লাগিছিল বলে কোনে ক'লে অখিল গগৈ লুইন গগৈ কোনবাদিনা অসমৰ কাৰণে মাত মাৰিছে তেওঁলোকে উগ্ৰপন্থী সৃষ্টি হ'লে ভাল পায় তেওঁলোকে ইয়াত ইণ্ডাষ্ট্ৰী নহ'লে ভাল পায় তেওঁলোকে নিশ্চিতভাৱে নকব তেওঁলোকে নিজে দেখোন তেনেকুৱা ধৰণৰ মানুহ তেওঁলোকৰ কথা বতৰাই আজিলৈকে অসম প্ৰেমৰ কিবা নমুনা দেখিছে নেকি হিমন্ত বিশ্ব শৰ্মা ডাঙৰে সমালোচনা বিজেপি সমালোচনা কৰা প্ৰধানমন্ত্ৰী সমালোচনা কৰাৰ বাদে বেলেগ কিবা আছে নেকি কোন এনে কথা তেওঁলোকে ক'লে যিটো কথাৰ দ্বাৰা অসমৰ মানুহে আশ্বস্ত হ'ব পাৰে কেৱল মাত্ৰ সমালোচনা কটাক্ষ তাৰ বাদে তেওঁলোকে কিবা ক'লে তেওঁলোকৰ পৰা এক্সপেক্ট কৰাটোই ভুল আৰু আপোনালোকে প্ৰশ্ন কৰাটো ভুল কথা এটা 26ত তেওঁলোকৰ শূন্য এই কথা নিশ্চিত ৰখা আজি যিটো কথা প্ৰমাণ কৰিছে এখেতসকলে যেতিয়া এন্টাৰপ্ৰেনাৰ হৈ যাব তেখেতসকলে 10 জন মানুহ যেতিয়া চাকৰি দিব তেওঁলোকৰ হৈ কাম কোনে কৰিব আন্দোলন কোনে কৰিব যাব এবিলাক তেওঁলোকৰ পৰা এক্সপেক্ট কৰিব নালাগে তেওঁলোকৰ প্ৰসংগ আনিব নালাগে মই ভাবো তেওঁলোকৰ অৰ্থহীনভাৱে আৰু কিছুদিন পিছত প্ৰমাণিত হ'ব কি কৰিব চাইব তেওঁলোকে বেছিহে মাত মাতিব লাগিছিল তেওঁলোকে যি পাৰ্টিয়ে নকৰক অসমৰ স্বাৰ্থত তেওঁলোকে ৰাজনীতি কৰিছে অসমৰ স্বাৰ্থত ৰাজনীতি কৰা প্ৰত্যেকজন ব্যক্তিয়ে অসমৰ ভৱিষ্যতৰ কাৰণে চিন্তা কৰি কথা ক'ব লাগে আজি অখিল গগৈ নিমাত কাৰণ তেওঁলোক কংগ্ৰেছৰ তেওঁলোকে অসমক লৈ চিন্তা কৰা নাই অসমৰ যুৱ প্ৰজন্ম অসমৰ উদ্যোগীকৰণ লৈ অখিল গগৈ ভূপেন বৰাৰ চিন্তা নাই তেওঁলোকৰ কেনেকে ৰাজনীতিত দলত পাৱাৰত আহিবলৈ তাক লৈ চিন্তা কৰিছে কিন্তু আজিৰ ক্ষেত্ৰত আজি মল্লিকাৰ্জুন খাৰ্গে লৰাই প্ৰিয়াংক খাৰ্গে যিটো কথা কৈছে তে অসমক একচুৱেলি টিকিং কৰিছে তে অসমৰ ইণ্ডাষ্ট্ৰীতে হ'বলৈ বিচৰা নাই কি সেইটো এটা ডাঙৰ কথা হৈছে তাত মাত মাতিব লাগে তাত সকলোৱে মাত মাতাৰ প্ৰয়োজন আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ